নমস্কাৰ সপ্তৰ্ষি মেথছ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আমি ডিছকাছ কৰিবলৈ লৈছোঁ ADRE 2022 চনত অহা গ্ৰেড 3 5 নম্বৰ পেপাৰখনৰ এটি কুৱেশ্যনটো হ'ল 54 ডিগ্ৰী কোণটোক ৰেডিয়ানত প্ৰকাশ কৰিলে ইয়াৰ মান কি হ'ব আমি তাক নিৰ্ণয় কৰিব লাগে আমি এক দুটা মেথডত কৰিম প্ৰথম কথা আমি কি জানো ৰেডিয়ান আৰু ডিগ্ৰীৰ বিষয়ে 360 ডিগ্ৰী ইকুৱেল আমি জানো যে 2 পাই ৰেডিয়ান গতিকে 1 ডিগ্ৰী উলিয়াবলৈ হ'লে কি কৰিব আমি 2 পাইক আমি 360 এ ডিভাইড কৰি দিলোঁ এতিয়া আমাক কিমান ডিগ্ৰী লাগে 54 ডিগ্ৰী সেইকাৰণে আমি কি কৰিম 2 পাই 360 ইনটু 54 কৰি দিলোঁ কিমান হ'ব 54ক 9 গ'ল 6 টাইম ছবাৰ গ'ল 6 9 গুণ 54 আৰু 360 9 গ'ল 40 বাৰ আকৌ এফালে 2ৰে 40ক গ'ল 20 আৰু 6 আৰু 20ক 6 2 কাটিলোঁ 3 2 কাটিলোঁ 10 কিমান হ'ব 3 পাই বাই 10 আৰু এটা পদ্ধতি আছে কি আছে 360 মানে আমি গম পালোঁ 2 পাই আমি এক কিহে হৰণ কৰি দিম 40 হৰণ কৰি দিয়াৰ লগে লগে কি হ'ব ই 9 ডিগ্ৰী আহি যাব আৰু ইয়াকো কিহে হৰণ কৰি দিম আমি 40 আকৌ এটা সেই 9টোক 6ৰে পূৰণ কৰি দিম তেতিয়া কিমান আহি যাব 54 গতিকে ইয়াকো আমি কিহে পূৰণ কৰিব লাগিব 6ৰে গতিকে ইয়াক 2ৰে গ'ল 3 বাৰ 2ৰে গ'ল 20 বাৰ আৰু 2 এইটো গ'ল এবাৰ এইটো গ'ল 10 3 পাই বাই 10 শুদ্ধ উত্তৰ হ'ব আমাৰ অপশ্যন বি আশা কৰিছোঁ ভিডিঅ'টো নিশ্চয় আপোনালোকে বুজি পাইছে